Hi friends, Assalamualaikum, lagote namaskar. Apunalok khokoluke FR Blogs or an eti notun video lor punorbar sogotom janaisu. Aru aji moi apunalokor karone khoru goroi masor punar recipe loi aisu. Recipe tu sai bhal pabo buli aha korisu. Jodi recipe tu sai bhal pai tenahole like koribo, share koribo, comments koribo aru ji khokole etialoke channel tu subscribe kara nai teuluke subscribe kori lobo. এতিয়া মই মাছখিনি ধুই তাৰ পিছত আপোনালোকৰ লগত শেয়ার কৰিম আৰু আপোনালোকে সম্পূৰ্ণ ভিডিঅটো চাই থাকিব মই মাছখিনি ধুই সাফা কৰি লৈছো ইয়া কিমান ধুনিয়া কৈ সাফা হৈছে ইয়া চাইছে ইয়া মাছখিনি ধুই ললো আৰু এফালে মই মছলা লৈছো মছলা ইয়াতে মই আধা চামচ হালধি গুড়ি লৈছো আধা চামচ জলকীয়া আধা চামচতকৈ অলপমান কম আছে ইয়াতে মই কেঁচা জলকীয়া ব্যৱহাৰ কৰিম হে কাৰণে মই জলকীয়া গুড়িটো কম লৈছো আৰু ইয়াতে আধা চামচ জিৰা গুড়ি আৰু পৰিমাণ অনুসৰি নিমখ আৰু ইয়া মই পিয়াজ কাটি লৈছো মিহি মিহি কৈ পিয়াজ কাটি লৈছো ইয়াতে ডাঙৰ সাইজৰ এটা পিয়াজ আছে এতিয়া মাছখিনি মই কেৰাহীত উঠাই দিম ইয়া মই মাছখিনি দি দিলোঁ আৰু পিয়াজখিনিও দি দিছো আৰু এতিয়া মছলাখিনি দি দিছো পিয়াজ মই অলপ খৰকৈ লৈছো মাছৰ পৰিমাণতকৈ অলপ খৰকৈ পিয়াজ দিলে এটো ৰেচিপিত ভাল লাগে কাৰণে মই অলপমান খৰকৈ পিয়াজ দি দিছো আৰু এতিয়া মিঠাতেল দিম ইয়া মই তেলখিনিও দি দিছো এতিয়া মই হাতেৰে ভালদৰে 2-3 মিনিট সময় খানি দিম এইটো ৰেচিপি এনেকৈ হাতেৰে খানি দিলে বহুত টেষ্টি হয় খৰুৰ মাছৰ ৰেচিপিবোৰ আমি এনেকৈ বনাও আপোনালোকেও এনেকৈ বনাই ট্ৰাই কৰি চাব খাবলৈ বহুতই টেষ্টি হয় মোৰ এখিনি খানি লোৱা হৈ গ'ল আৰু কেঁচা জলকীয়াখিনি দিবলৈ পাহৰি থাকিলোঁ আৰু এতিয়া দি দিছোঁ এতিয়া অলপমান মিহলাই ইয়াতে পানী ব্যৱহাৰ কৰিম পানী অলপমান দিছোঁ এটো কাপেৰে মই আধা কাপ পানী দিছোঁ ইয়াতে পানী বেছি নালাগে অলপমান পানী দিলেই হ'ব মাছখিনি একেবাৰে কোমল হয় এতিয়া মই গেছত বহাই দিম কেৰাহীখন মই গেছত কেৰাহীটো বহাই দি গেছটো জ্বলাই দিছোঁ আৰু ইয়াতে আৰু একো কৰিব নালাগে খালি জাল কৰিলেই হ'ল আৰু অলপ মাজে মাজে চেক কৰিব লাগিব নহলে তলফালে লাগি যাব এতিয়া এবাৰ মই চাই দিছোঁ কেনেকুৱা হৈছে আৰু ছাইডৰ মছলাখিনি অলপমান এৰাই দিছোঁ নহলে একেবাৰে পুৰি যাব ইয়া বেছি লৰচৰ কৰিব নোৱাৰিম এটো একেবাৰে সৰু মাছ ঢাকনটো আকৌ লগাই দিলোঁ আৰু এতিয়া চাওক ফ্ৰেণ্ডছ এয়া মোৰ সৰু মাছৰ আঞ্জাখন হৈ গৈছে এতিয়া আপোনালোকক এটা বাটিত পৰিৱেশন কৰি দেখুৱাই আছোঁ এয়া ফ্ৰেণ্ডছ গৰৈ মাছৰ আঞ্জা ৰেচিপিখন সম্পূৰ্ণকৈ ৰেডি হৈ গৈছে আৰু দেখাত কেনেকুৱা লাগিছে কমেণ্ট বক্সত জনাব খাবলৈ বহুত টেষ্টি হৈছিলে আপোনালোকে এনেকৈ ঘৰত ট্ৰাই কৰি চাব সৰু মাছৰ ৰেচিপি তেনেহ'লে আজিলৈ আহিছোঁ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে আজিলৈ বাই বাই